विधानसभा निर्वाचन राइजक प्रतिश्रुति दिछिलो जे आमी 1,00,000 सरकारी नियुक्ति सम्पन्न करिम आरो सेइ उद्देश्ये आमी विभिन्न धरणे कि धरणे लक्ष्यत उपनीत हब पारो तार बाबे आमी चेष्टा करिछिलो। इतिमध्ये प्राय 2,000 लरा छोवालीक नियुक्ति दिया हैछे आरो जानुवारी माहतो 3,000-4,000 आरो नियुक्ति पाबो। मे माहतो आमी राखि थैछो जे पुलिस शिक्षक एई धरणे 30,000-40,000 नियुक्ति आमी सुमगै কিন্তু এটা আপুনি এবছৰত কিন্তু 1,00,000 দিম বুলি কৈছিল। এবছৰত 1,00,000 তাৰ মাজত কেতিয়াবা দুমাহ দেৰিও হ'ব পাৰে, ডাজেন্ট মেটাৰ, এটোলৈ কোনো কথা নাই। কিন্তু আমাৰ ইনটেনচনটো হ'ল যে আমি কেনেকৈ নিযুক্তিখিনি সম্পন্ন কৰিব পাৰোঁ। যেতিয়া আমি সার্ভিস ৰুলবিলাক চালো তাত আমি দেখা পালো যে বিভিন্ন বিভাগে যদি নিজাকৈ এডভাৰ্টাইজ ওলাই গ্ৰেড 4 গ্ৰেড 3 কাৰোবাৰ দুটা পোষ্ট আছে, কাৰোবাৰ 10টা আছে, কাৰোবাৰ 8টা আছে, প্ৰথম পৰীক্ষাৰ ডেটবিলাক ওভাৰলেপিং হয়। একেটা ৰবিবাৰে 8-9টা ডিপাৰ্টমেণ্টৰ পৰীক্ষা পৰিব, তেতিয়া কিছুমানে ইচ্ছা থাকিও দিব নোৱাৰিব। দ্বিতীয়তে ডিপাৰ্টমেণ্টবিলাকত দুটা পোষ্ট খুজিলেও 2,00,000 কেণ্ডিডেট হয়, 10টা পোষ্ট খুজিলেও 2,00,000 কেণ্ডিডেট হয়। আৰু প্ৰায় একোটা ৰিক্ৰুটমেণ্টত আমি 12-15 কোটি টকা খৰচ কৰিব লাগে। সেইকাৰণে আল্টিমেটলি প্লাছ পৰীক্ষা পাতা যি অৰ্গেনাইজেশ্যন আছে লিমিটেড, সেবা হ'ল, ইউনিভাৰ্চিটি কেইখন হ'ল আৰু নাই, যদি APSCটো এইটো পৰীক্ষা নাপাতে। গতিকে আমি ইয়াত চালোঁ যে আমাৰ যি 50,000 পোষ্ট খালী আছে এই বা আমি ক্রিয়েট কৰিছো, এই 50,000 পোষ্ট ইন্টারভিউ পাতি আমাৰ 5 ইয়ার্স কাৰ্যকালতো আমি দিব নোৱাৰো। প্ৰথম এজেন্সি নাই পৰীক্ষা পাতিব, এজেন্সি মানে মই কোনোবা তামিলনাডু কেৰালাৰ মানুহ বুজা নাই, সেবা বা ইউনিভাৰ্সিটি আমাৰ হাতত নাই, কাৰণ তেওঁলোকে ৰেগুলাৰ পৰীক্ষা পাতিব লাগে, একে ডেটত বহুতৰ পৰীক্ষা হ'ব আৰু আমাৰ কষ্ট অফ দা এক্সাম উইল বি ভেরি হাই যি ষ্টেট গভৰ্ণমেণ্টে বিয়েৰ কৰিব নোৱাৰিব। গতিকে এই যিখন এক্ট অনা হৈছে, এই এক্টখন অনা হৈছে এজ এ টেম্পৰৰী চলিউশ্যন ফৰ গিভিং 1,00,000 এপইণ্টমেণ্ট। এই যিখন এক্ট অনা হৈছে অৰ্থাৎ শিক্ষকৰ চাকৰিখিনি এটা নিৰ্দিষ্ট পন্থা আছে, পুলিচৰ চাকৰি নিজা পন্থা আছে, হেলথ ডিপাৰ্টমেণ্টৰ চাকৰি নিজা পন্থা আছে, APSCৰ চাকৰিখিনিৰো নিজা পন্থা আছে। মাজত যিখিনি নন টেকনিক্যাল পোস্ট থাকি গল গ্রেড 3 আর গ্রেড 4 আমি মে হক, জুন হক, জুলাই হক কিমান সোনকালে, এবছর বুলি কলা লিটারেরি তো নুবুজাই, স্পিরিট অন দা স্পিরিট যে কিমান সোনকালে আমি 1,00,000 নিযুক্তিটো দিব পাৰো। সেই কাৰণে আমি এটা উপায় হিচাপে এই বিলখন আনিছো দ্যাট অল সার্ভিস রুল উইল বি কেপ্ট ইন এবিয়েন্স। এখন বোর্ড হব রিক্রুটমেন্ট বোর্ড য'ত গোটেইকেইটা ডিপাৰ্টমেণ্টৰ পৰীক্ষা একেলগে হ'ব। মানুহজনে পৰীক্ষা যেতিয়া ফৰ্ম ফিল আপ কৰিব তেওঁ লিখি দিব মোৰ ফাৰ্ষ্ট প্ৰায়ৰিটি ইৰিগেশ্যন, ছেকেণ্ড প্ৰায়ৰিটি PWD, থাৰ্ড প্ৰায়ৰিটি মোৰ হেলথ ডিপাৰ্টমেণ্ট, একৰ্ডিং টু মাৰ্ক যেনেকৈ APSC আৰু UPSCত প্ৰায়ৰিটি ৱাইজ মোৰ যদি মেৰিট 1 নম্বৰো হ'ল, 100 পালোঁ, কিন্তু মই যদি প্ৰায়ৰিটি লিখি থৈছোঁ প্লেচ অফ পোষ্টিং বৰাক, মই বৰাকতে যাব পাৰিম, মই তেতিয়া গুৱাহাটী বুলি কথা নাই। যদি মই প্ৰায়ৰিটি পোষ্টিং ছেক্ৰেটেৰিয়েট নিলিখি ডাইৰেক্টৰেট লিখি দিছো তেতিয়াহ'লে মই ডাইৰেক্টৰেট যাম, মই ছেক্ৰেটেৰিত নাপাওঁ যদিও মোৰ ৰিজাল্টটো ভাল হ'ব পাৰে। অৰ্থাৎ UPSCৰ পেটাৰ্ণটো আমি ইয়াত ল'ব খুজিছো যে একৰ্ডিং টু দ্য প্ৰায়ৰিটি কেণ্ডিডেটছ গিভছ ডিউৰিং দ্য ফৰ্ম ফিল আপ। এতিয়া এই গোটেইখিনি আমি ডিপাৰ্টমেণ্টৰ গোটেই পোষ্টবোৰ একত্ৰিত কৰিব খুজিছো, এনালগাস পোষ্টবিলাক। এটা ল্যাবরেটরি টেকনিশিয়ান হেতু ইয়াত নাহে, দ্যাট ইজ নট অ্যানালগাস, কারণ তার একটা নিয়ম আছে নিযুক্তি। কিন্তু যিখিনি অ্যানালগাস যত গ্রেজুয়েশন লাগে বা 8 পাস লাগে, হায়ার সেকেন্ডারি লাগে বা আমার ডিগ্রি লাগে, এই গোটেইখিনি যি অ্যানালগাস একাডেমিক কোয়ালিফিকেশন আছে তার পরীক্ষাটো আমি একেলগে পাতিম। বড়োটো কোয়েশন পেপার হব, বেঙ্গলিটো হব, অসমীয়াটো হব, আৰু আমি একেলগে একেবাৰতে পৰীক্ষা পাতি শেষ কৰি দিম। এটা ভৰত নাৰায়ণ ডাঙৰীয়াই কৈছে যে এইটো 5 ইয়াৰ্ছ কৰিব পাৰি নেকি, ডেফিনেটলি পাৰি। আমি এটা প্ৰথম পৰীক্ষামূলকভাৱে
सरकारर एक लाख नियुक्ति कारणे बिलखन आमी आनिसु जदि आमार सकलोरे एक्सपीरियंस तो भाल होय आरो टोटल ट्रांसपेरेंसी होय जे एटा कोनो गंडगोल हुआ नाय तेनेकुआ जदि आमी एटा करिबो पारु तेतिया हले एटुके आमी सबऑर्डिनेट सिलेक्शन कमिशनर लेके आमी कन्वर्ट करि दिबो पारि एज अफ नाउ ए बिलखन खूब ट्रांजिटरी इन नेचर जे आमी एक लाख नियुक्ति तो करि लम तार पिछत जदि नियुक्ति तो भाल होय धुनिया होय बराकभेलिर मानुहरो एस्पिरेशन हेज बीन फुलफिल धुबरी मानुहरो एस्पिरेशन हेज बीन फुलफिल बा आजि जेनेके टेटर परीक्षार ऊपर कोनो क्वेश्चन ना पाते टेटर तो सेंट्रलाइज होय आजि एटा टेटे हबो धरिलक एटिया टेटर तो बराकभेलि लराय अनर्गल पाय आसे कोनो तो एबारो रिजल्टत पाइसे कोनो कमप्लेन हुआ नाय সেইকাৰণে এই পৰীক্ষাটোৰ জৰিয়তে আমি এক লাখ নিযুক্তিটো খৰতকীয়া কৰিব খুজিছোঁ বাট মই গোটেইখিনি চাজেশ্যন লৈছোঁ ছেক্ৰেটৰী শ্বুড বি পাৰ্মানেণ্ট ইয়েছ হি শ্বুড বি পাৰ্মানেণ্ট ইট শ্বুড বি ফৰ ফাইভ ইয়াৰ্ছ মই কৈছোঁ নট ফৰ ফাইভ ইয়াৰ্ছ ইট শ্বুড বি এ পাৰ্মানেণ্ট কমিশ্যন তাৰপিছত যিখিনি আপোনালোকে চাজেশ্যন দিছে গোটেইখিনি আমি ইনকৰ্পৰেট কৰিব পাৰিম যদি এপ্ৰিল মে জুন যেতিয়া আমি এইখিনি ড্রাফটিং মডেল কিন্তু যদি দুর্নীতি করে তো মেলা ফাইদি হয়ে গেল তো গুড ফেথে কভার নকরে গুড ফেথে কি কভার করে যে বানপানি আহি গল জেনুইন বানপানি জুই জ্বলি গল আজি গুটে কোয়েশ্চন পেপার আছে দেখা দেখি জুই এটা জ্বলিছে বানপানি আহি গল আর্টিফিশিয়াল ফ্লাডিং হয়ে গল তেনেকুয়া গুড ফেথ অর অ্যাক্ট অফ গড এইবিলাক যাতে কভার করিব পারে কিন্তু পয়সা লওয়া তো মেলা ফাইদি দুর্নীতি তো গুড ফেথর ডেফিনেশনের ভিতর নাহে নেপোটিজম দুর্নী গুড ফেথৰ ডেফিনিশনৰ ভিতৰত নাই গুড ফেথৰ ডেফিনিশনৰ ভিতৰত এক্ট অফ গড আৰু যিটো হিউম্যান যে মই পৰীক্ষাৰ বহি এখন চাই থাকোঁতে মোৰ তেজ বমি আহি গ'ল বহিখনত তেজে তেজ হৈ গ'ল তে লৰাটোৱে এটা নতুনকৈ পৰীক্ষা দিব লাগিব তো ডেট ইজ অন গুড ফেথ এটা যদি লৰাটোৱে কয় তুমি এইটো মোক ডেলিবাৰেটলি বমি কৰি দিলা ডেলিবাৰেটলি তোমাৰ ব্লাড ব্লাড বমিটিং হৈ গ'ল দেয়ার আর সার্টেন এক্সেপশন যেটু গুড ফেইথত কভার করে আর এটু পৃথিবীর সব অ্যাক্টতে থাকে কিন্তু দ্যাট ডাজন প্রটেক্ট এনিবডি ফ্রম নেপোটিজম এন্ড করাপশন গতিকে আপনালোকে আজি হাউসত যিখিনি রাইট স্পিরিটত যিখিনি অপিনিয়ন দিছে সেইখিনি আমি রাখি থম যেতিয়া আমি পার্মানেন্ট কমিশনের কারণে আহিম বা এইখনকে আমি সংশোধন আনিম সংশোধন আনাত বেয়া নাপাব আমি উই মাইট ব্রিং এ অ্যামেন্ডমেন্ট সেইং দ্যাট দিস কমিশন উইল বি এ পার্মানেন্ট কমিশন হিয়ার আফটার সো তেতিয়া গুটেখিনি আমি রাখি সিলেকশন সিলেকশন তো অকল গভর্নমেন্টে নকৰি অপজিশনৰ লিডাৰ আৰু চিফ জাস্টিস ঠিক আছে যেতিয়া পার্মানেন্ট কমিশনত আহিব তেতিয়া আমি গুটেখিনি আপোনালোকৰ কথা আমি কনসিডার কৰিব পাৰিম যেতিয়া ইট ইজ এইবাৰ যিখন এক্ট আনিছো স্পেশালি কাৰণ বহুত মানুহে আমাকো চ্যালেঞ্জ দি আছে যে আপোনালোকে পাৰিব না এক বছৰ জানে কেতিয়া আপুনি কলে মে লৈকে কৈছে দেই এটা তো মোৰ দেৰিয়ে হল মই এতিয়া আনিছো দুমাহটো ইন্টারভিউ দিব সময় দিব লাগিব আমিতো ডিসেম্বরত আছো পরীক্ষা হব লাগিব পাঁচ লাখ ক্যান্ডিডেটে দিব বহি চাব লাগিব হিমন্ত বিশ্ব শর্মায় বহি চালে তো মই পোন্ধৰ দিনত চাই দিম কিন্তু মইতো ইমান সপোন দেখিব নোৱাৰো মোৰ সপোনৰতো রেস্ট্রিকশন থাকিব গতিকে ঘটনাটো হল যে প্রসেস উইল নাও বি স্টার্ট উইথ দিস এমেন্ডমেন্ট যেতিয়া রাজ্যপালে সহি কৰি দিব লগে লগে আমি এক লাখ নিযুক্তি কিন্তু 50,000 ইজ অলরেডি কভার্ড 50,000 আমি আগুয়াই গেলো 10 মেত আগত আমি পারিম বাকি 50,000 যদি রিক্রুটমেন্ট প্রসেস তো যেটা ইয়ার লেখা আছে যে সেবাক দিব ইউনিভার্সিটি দিব অর এজেন্সি এনি আদার এজেন্সি মানে কি আমার নহয় এনি আদার এজেন্সি মানে প্রাইভেট এজেন্সি আমি বুঝুয়া নাই অমিয় কুমার দাস ইনস্টিটিউট আমার ইন্ডিয়ান ইনস্টিটিউট কিন্তু আপোনালোকক হাউসক মই এসুয়েন্স দিছো কোনো প্রাইভেট এজেন্সিক আমি আউটসোর্স নকৰো মোৰ দুটা প্ৰশ্ন আছিলে এটো মই এসুয়েন্স দিছো যে নো প্রাইভেট এজেন্সি উইল বি আউটসোর্স সেবাই কাবা কামত লগা ইউনিভার্সিটিয়ে কাবা কামক লগা বেলেগ কথা গভর্নমেন্ট উইল নট এঙ্গেজ এনি প্রাইভেট ইনস্টিটিউট আর পুলিশত যেটো এতিয়া এজেন্সিয়ে কৰি আছে সেটোক একেবাৰে আঁতৰাব লাগে পুলিশটো সেবাই কৰিব পুলিশৰ এইবাৰ মই নিৰ্দেশ দিছো কোনো এজেন্সিয়ে পুলিশৰ পৰীক্ষা নাপাতে
এইবা যেটো পুলিচ রিক্রুটমেন্টৰ পৰীক্ষা হ'ব ইট উইল বি কন্ডাক্টেড বাই সেবা তো অলরেডি আমি ডিসিশন লৈছো আর অ্যাপয়েন্টমেন্টৰ ক্ষেত্ৰত মোৰ কামে হল যাতে নিবনুৱা লৰা ছোৱালী চৰকাৰী নিযুক্তিৰ ওপৰত আস্থাটো ঘূৰি আহে এণ্ড উই অল শুড ৱৰ্ক ইন দ্যাট ডিৰেকশ্যন সেইটো লৈ কোনো কথা কাব আৰু আমাৰে লষ্ট হ'ব আমি এতিয়া গ্ৰেড ফ'ৰ এটাও দিব নোৱাৰিম আমাৰ পাৰ্টিৰ আটাইতকৈ লষ্ট কোনো ডিছটো নাই আমাৰে লষ্ট হ'ব কিন্তু বাট উই হেভ টু ডু ইট ফৰ আৱাৰ ফিউচাৰ যে মাজত খালি ৰাস্তা উলিয়াই নলব আগত এতিয়া প্ৰেক্টিকেলি আপোনাৰ বুদ্ধি আপোনাৰ আছে মোৰতো ইমান নলেজ নাই আপুনি যে বৰাক ভেলীলৈকে লক্ষ্মণে জানে বৰাক ভেলীলৈকে খবৰ ৰাখে ধন্যবাদ আৰু